2030-ৰ ভিতৰত বিএড 4 বছৰীয়া ইন্টিগ্ৰেটেড বিএড হ'ব। যোগ্যতা অনুসৰি হাল সলনি হ'ব বিএডৰ সময়সীমাৰ পৰিসৰ। কিছুমানে সম্পূৰ্ণ কৰিব পাৰিব 2 বছৰতে বিএড ডিগ্ৰী, আকৌ কিছুমানে সম্পূৰ্ণ কৰিব মাত্ৰ 1 বছৰতে বিএড ডিগ্ৰী। এনচিটি এনচিইআৰটিৰ সহযোগত শিক্ষক শিক্ষাৰ বাবে ৰাষ্ট্ৰীয় পাঠ্যক্ৰম আৰ্হি নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ টিচাৰ এডুকেশ্যন NCFTE 5+3+3+4 এই আৰ্হিত শিক্ষাদান কৰিবলৈ হ'লে প্ৰতিগৰাকী শিক্ষকৰ লাগিব বিএড ডিগ্ৰী। এতিয়াৰ পৰা ল'ব পাৰিব বিএড ডিষ্টেন্স মোডত, অফলাইন মোডতো বিএড ল'ব পাৰিব। সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকল, ইণ্টাৰভিউলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু ইতিমধ্যে আপোনালোকে গম পাইছে, বিএড সম্বন্ধীয় বহুখিনি সংস্কাৰ ঘটোৱা হৈছে। নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 মতে এইখিনি কথা এই ভিডিঅ'টোৰ জৰিয়তে আজি আমি আলোচনা কৰিম। যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল ন'টিফিকেশ্যন অন কৰি দিব, যাতে মই এনেকুৱা ধৰণৰ যিকোনো শিক্ষা সম্বন্ধীয় ভিডিঅ' বনোৱাৰ লগে লগে তাৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায় আৰু আপোনালোকে এই ভিডিঅ'টোৰ পৰা আপোনালোকে উপকৃত হ'ব পাৰে। আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকল, ইতিমধ্যে ভাৰত চৰকাৰে অনুমোদন জনাইছে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 আৰু এই শিক্ষানীতি মতে শিক্ষকৰ বাবে পেচাদাৰী মানদণ্ড নিৰ্ণয়ৰ কাৰণে কিছুমান নিৰ্দেশনা আগবঢ়োৱা হৈছে আৰু ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যতে এই শিক্ষানীতি মতে শিক্ষা প্ৰদান কৰা হ'ব আৰু শিক্ষকসমূহৰ পেচাদাৰী মানদণ্ড নিৰ্ণয়ৰ কাৰণে NCTEক দায়িত্ব প্ৰদান কৰা হৈছে। ইয়াতে আপোনালোকে স্ক্ৰীণত দেখা পাইছে নেশ্যনেল প্ৰফেচনেল ষ্টেণ্ডাৰ্ডছ ফৰ টিচাৰ্ছ, আৰু ইয়াৰ কাৰণে জেনেৰেল এডুকেশ্যন কাউন্সিল অৰ্থাৎ সাধাৰণ শিক্ষা পৰিষদক দায়িত্ব অৰ্পণ কৰা হ'ব। NCERT SCERTৰ জৰিয়তে দেশত বিভিন্ন অংগৰ আশাৰী শিক্ষক শিক্ষক প্ৰশিক্ষণৰ প্ৰতিষ্ঠান আৰু বৃত্তিগত শিক্ষাৰ দক্ষ ব্যক্তিৰ সহযোগত এটা পেচাদাৰী মানদণ্ড নিৰ্ণয়ক নিকায় হিচাপে গঠন কৰা হ'ব। আৰু মূল কথাটো হ'ল যে NPST এই যিখন কমিটি, এই কমিটিখন গোটেই দেশে শিক্ষকৰ কৰ্মজীৱনৰ লগত জড়িত বিভিন্ন দিশ যেনে ম্যাদ, পেচাদাৰী বিকাশ, দৰমহাৰ বৃদ্ধি, পদোন্নতি আৰু অন্যান্য স্বীকৃতিৰ ক্ষেত্ৰত প্ৰয়োগ কৰিব লাগিব আৰু প্ৰতিখন ৰাজ্যই ইয়াক আঁকোৱালি ল'ব লাগিব। এতিয়া মূল কথালৈ আহক, 2030-ৰ ভিতৰত শিক্ষকতাৰ বাবে ন্যূনতম অৰ্হতা হ'ব 4 বছৰীয়া ইণ্টিগ্ৰেট বিএড ডিগ্ৰী। এই কথাটো আমি সবেই জানো। ইয়াত ব্যাপক পৰিসৰৰ জ্ঞান আৰু পাঠ্যক্ৰমৰ উপৰিও স্থানীয় বিদ্যালয়বোৰত শিক্ষকতাৰ প্ৰশিক্ষণো প্ৰদান কৰা হ'ব। 4 বছৰীয়া ইণ্টিগ্ৰেটেড বিএড পাঠ্যক্ৰম আগবঢ়োৱা শৈক্ষিক প্ৰতিষ্ঠানসমূহত 2 বছৰীয়া বিএড পাঠ্যক্ৰমো আগবঢ়াব। যিসমূহ কলেজ বা বিশ্ববিদ্যালয়ে 4 বছৰীয়া ইণ্টিগ্ৰেট বিএড ডিগ্ৰী প্ৰদান কৰিব সেই প্ৰতিষ্ঠানসমূহ বা অনুষ্ঠানসমূহে কিন্তু 2 বছৰীয়া বিএড ডিগ্ৰীও প্ৰদান কৰিব পাৰিব। কিন্তু কথা হ'ল যে 2 বছৰীয়া বিএড ডিগ্ৰী কোনসকল মানুহে ল'ব পাৰিব? এই 2 বছৰীয়া পাঠ্যক্ৰম সেইসকলে গ্ৰহণ কৰিব যি ইতিমধ্যে কোনো বিষয়ত স্নাতক ডিগ্ৰী লাভ কৰিছে। অৰ্থাৎ আপুনি যদি স্নাতক হয়, অলৰেডি আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, তেতিয়াহ'লে আপুনি 2 বছৰীয়া বিএড ল'ব পাৰিব। আৰু যিসকলে গ্ৰেজুৱেশ্যন ডিগ্ৰী ইতিমধ্যে কৰা নাই, তেওঁলোকৰ কাৰণে কিন্তু 4 বছৰীয়া ইণ্টিগ্ৰেটেড বিএড প্ৰযোজ্য হ'ব। আকৌ চাওক, এই 2 বছৰীয়া পাঠ্যক্ৰম সেইসকলে গ্ৰহণ কৰিব
লাগিব যি ইতিমধ্যে কোনো বিষয়ত স্নাতক ডিগ্ৰী লাভ কৰিছে। সেইদৰে যিসকলে চাৰিবছৰীয়া স্নাতক পাঠ্যক্ৰম অথবা দুবছৰীয়া স্নাতকোত্তৰ পাঠ্যক্ৰম সম্পূৰ্ণ কৰি বিষয় শিক্ষক হ'বলৈ বিচাৰে তেওঁলোকৰ বাবে এবছৰীয়া বি এড পাঠ্যক্ৰম আগবঢ়োৱা হ'ব। আকৌ চাওক, একবছৰীয়া বি এড পাঠ্যক্ৰম থাকিব আৰু কোনসকল ব্যক্তিৰ কাৰণে থাকিব যিসকলে ইতিমধ্যে চাৰিবছৰীয়া স্নাতক ডিগ্ৰী পাঠ্যক্ৰম সম্পূৰ্ণ কৰিছে আৰু দুবছৰীয়া স্নাতকোত্তৰ ডিগ্ৰী সম্পূৰ্ণ কৰিছে। আৰু বিশেষ কথাটো হ'ল যে এই ডিগ্ৰীসমূহ একবছৰীয়া অথবা দুবছৰীয়া যি বি এড ডিগ্ৰী, সেই বি এড ডিগ্ৰী অকল চাৰিবছৰীয়া ইণ্টিগ্ৰেট বি এড ডিগ্ৰী প্ৰদান কৰা স্বীকৃত প্ৰাপ্ত বি এড কলেজ অথবা ইউনিভাৰ্চিটিয়েহে প্ৰদান কৰিব পাৰিব। এই পাঠ্যক্ৰমত পাৰিৱেশিক সমস্যা আৰু বহনক্ষম উন্নয়নৰ কথাও সন্নিৱিষ্ট কৰা হ'ব, যাতে পৰিৱেশ শিক্ষা বিদ্যালয়ৰ পাঠ্যক্ৰমৰ এক এৰাব নোৱাৰা অংগ হৈ পৰে। ইয়াৰ উপৰিও দিব্যাংগসকলক শিক্ষাদান বা বিদ্যালয়ৰ প্ৰশাসনিক ক্ষেত্ৰ ইত্যাদি বিষয়তো বি এড ডিগ্ৰী ল'ব পাৰিব।